নমস্কার বন্ধুসকল, মই সিদ্ধার্থ শঙ্কর কলিতা। আৰু এটা নতুন ভিডিও লৈ মই মোৰ চেনেল সিদ্ধার্থ শঙ্কর কলিতা লৈ আপোনালোকক স্বাগতম জানাইছো। বন্ধুসকল, আজি খুব ভাল লাগিছে যে রোদ রিঙাইছে, একদম ফরকাল আকাশ চারিওফালে। এইকেইদিন বরষুণত বরষুণ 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 আর ঠান্ডাত আপুনি গাহরির কিমান অসুবিধা সৃষ্টি হয়েছিল, গাহরি পোয়ালির কেনেকৈ অসুবিধার সৃষ্টি হয়েছিল মই ভিডিও বনায় আপোনালোকক দেখাইছো। অসমৰ বিভিন্ন ফার্মত বিভিন্ন গাহরি খেতিয়কর গাহরি পোয়ালি মৃত্যু হয়েছে। ইয়াতকে আর বেয়া লাগা কথা নাছিলে এই ফেব্রুয়ারি মাহত এনেকুৱা ঠান্ডা পড়িছে এইবার। আজি মই আসলতে এই যেহেতু রোদ দিছে এতিয়া আর ঠান্ডা তো আর অল্প কমিছে, মই আজি কেইটামান পোয়ালির 21 দিন সম্পূর্ণ হয়েছে, সিহঁতক আজি মই পেলুর ঔষধ খুৱাম। এতিয়া ৰাতিপুৱা এতিয়া পেলুর ঔষধ খুৱাবলৈ যাম মই ফার্মলে। এতিয়া আছো মই ফার্মলে আহি আহি মোৰ ফার্মৰ ঠিক ওচৰতে, ফার্মৰ পৰা 2 কিলোমিটারমান নিলগত মই এজন বন্ধু মানস ওজাৰ ফার্মত আছো। মানস ওজা গাহৰি পুহিব, গাহৰি পুহিবৰ কাৰণে মোক আজি মাতিছে যে সি গাহৰি ফার্ম বনাব, জেগাখিনি চাবৰ কাৰণে মাতিছে। মানস ওজাই এইফালে আপোনালোকে মন কৰক, এইফালে এয়া মাকৈ খেতি কৰিছে, মাকৈ খেতি কৰিছে মানস ওজাই। মাকৈ খেতি নিজে কৰিছে, দানা নিজে তৈয়াৰ কৰিব, ঠিক এইটো এটা খুব ভাল কথা। মানসর এই ফিচারি আছে, অলপ আগত এয়া ফিচারি আছে মানসর, ফিচারিত মাছর খেতি কৰিছে আর ইয়াত হাঁহ পুহিব। হাঁহ আগতে সি পুহিছিলে মানসে, হাঁহর এতিয়া সেইখিনি হাঁহ বেচিলে, এতিয়া নতুন প্রজাতির হাঁহ আনিব। গতিকে মই মানসর ফার্মখনো আপোনালোকক দেখুৱাই দিলোঁ আৰু সি যিখিনি জেগাত গাহৰি ফার্ম করব সেই জায়গাখিনিও মই চাবলৈ আহিছোঁ। মই আশা কৰিছোঁ মানসে এজন খুব সফল গাহৰি খেতিয়ক হৈ উঠক, এই কামনা কৰিছোঁ। এতিয়া মই ফার্মলৈ যাওঁ, গৈ পেলাই পেলুর ঔষধখিনি ফার্মত গাহৰি পোৱালিকেইটাক খুৱাওঁগৈ। বলক ফার্ম পালোহি বন্ধুসকল। এই এয়া দেখিছেই ফার্মত রোদ পড়িছে অলপ অলপ, আজি কিমান দিনৰ প্রায় 5-6 দিন মানৰ মূৰত এনেকৈ রোদ পড়িছে। আৰু অলপ দিনলৈ আমাক বৰষুণ নালাগে, আৰু বৰষুণ যথেষ্ট হৈছে। আজি এই পোৱালিকেইটাৰ 21 দিন সম্পূৰ্ণ হৈছে, মই এই 21 দিনৰ দিনা আজি মই মানে পেলুর ঔষধ খুৱাম। পেলুর ঔষধ এইটো মই খুৱাম, এলবেনডাজল আৰু আইভাৰমেক্টিন প্লাস, এইটো পেলুর ঔষধ মই খুৱাম। কোম্পানি যিয়ে নহওক, বিভিন্ন কোম্পানি থাকিব পাৰে, মই কোম্পানীৰ নামবোৰ ক'ব খোজা নাই, মই কম্পজিশ্যনৰ নামহে ক'ব খুজিছোঁ মই কিয় এইটো পেলুর ঔষধ খুৱাওঁ। ইয়াৰ মানে 2.5 ML খুৱাম, গতিকে কিয় খুৱাওঁ মই পিছত কৈ আছোঁ। আগতে আহক মই কেনেকৈ পেলুর ঔষধ খুৱাওঁ মই আপোনালোকক দেখুৱাওঁ। এইটো ঔষধটো এনেকৈ অলপ বাকি ল'ব, বাকি লওয়ার পিছত এনেকুৱা এটা সিরিঞ্জ লৈ ল'ব। ইয়াত এই 2.5 ML, 2.5 ML দিব লাগিব, এইটো 10 ML সিরিঞ্জ, ইয়াত 2.5 ML মই ইয়াৰ পৰা লৈ লৈছোঁ, 2.5 ML লৈ লৈছোঁ। এইটো 3 ML আহিছে, কমাই লৈছোঁ অলপ, 2.5 ML এনেকৈ লৈ লৈছোঁ। এতিয়া আমি পোৱালিক ঔষধটো খুৱাম, পেলুর ঔষধটো মানে মুখখন অকণমান এনেকৈ মেলি ধৰিব লাগে, মেলি ধৰাৰ পিছত এনেকৈ লৈ পেলাই দি দিলেই হ'ল। বন্ধুসকল,
মই পেলুৰ ঔষধ খোৱা হ'ল, মুঠ 12টা পোৱালিক মই পেলুৰ ঔষধ খোৱালোঁ। গতিকে মোৰ কেইজনমান ফাৰ্মাৰ বন্ধুৱে মোক প্ৰায়ে অনুৰোধ কৰিছিলে, মোক কমেণ্ট কৰিও মোক অনুৰোধ কৰিছিলে যে পেলুৰ সম্পৰ্কে, পেলুৰ ঔষধ মই কেনেকৈ ব্যৱহাৰ কৰোঁ বা কেনেকৈ ব্যৱহাৰ কৰিব লাগে সেই সম্পৰ্কে এটা ভিডিঅ' বনাব লাগে। মই এইকেইদিন পেলুৰ ঔষধ খুৱাই থকা হৈছিলে, আজি 4-5 দিনৰ আগতেও খুৱাইছিলোঁ, কিন্তু মই আজি ভাবিলোঁ আজি যেতিয়া পেলুৰ ঔষধ খুৱাবই লাগে মই এটা ভিডিঅ' বনাই লওঁ। মই আচলতে কি ঔষধ ব্যৱহাৰ কৰোঁ, মই পেলুৰ ঔষধৰ ক্ষেত্ৰত মই প্ৰথম পোৱালিৰ পৰা আহিছোঁ, পোৱালিৰ ক্ষেত্ৰত মই এইটো পেলুৰ ঔষধ ব্যৱহাৰ কৰোঁ, তাৰমানে এলবানডেজল, এলবানডেজলৰ লগত আইভাৰমেক্টিন যুক্ত হৈ থকা মই পেলুৰ ঔষধটো পোৱালিৰ ক্ষেত্ৰত মই ব্যৱহাৰ কৰোঁ। ইয়াৰ এটা কথা আছে, পোৱালিবোৰ সাধাৰণতে আমি পোৱালি জগাৰ পিছত খেৰ পাৰি দিয়াৰ এটা কথা আছে, খেৰ পাৰি দিব লাগে বা ঠাণ্ডা নাপাবৰ কাৰণে। তেতিয়া এই খেৰবোৰত চাহী পোক কিছুমান আছে, সেই চাহী পোকবোৰে পোৱালিবোৰক অলপ দিগদাৰ কৰে বা অন্যান্য তেনেকুৱা ইনফেকশ্যন হ'ব পাৰে। সাধাৰণতে ইয়ৰ্কশায়াৰ গাহৰিৰ ক্ষেত্ৰত স্কিনৰ কিছুমান ডিজিজ হয়, সেই আইভাৰমেক্টিনটো তাৰ কাৰণে ভাল। গতিকে আইভাৰমেক্টিনযুক্ত মই এলবানডেজল এই পেলুৰ ঔষধটো ব্যৱহাৰ কৰোঁ। ইয়াৰ আগতে মই পাইপাৰজিন ব্যৱহাৰ কৰিছিলোঁ, পাইপাৰজিন ব্যৱহাৰ কৰি মই পিছলৈ খুব ভাল ফল নাপালোঁ। অৱশ্যে মই এইটো কথা কোৱা নাই যে পাইপাৰজিনটো বেয়া, কোনোবাই ব্যৱহাৰ কৰি ভাল পাইছে, কিন্তু মই পাইপাৰজিন এতিয়া ব্যৱহাৰ নকৰোঁ। মই এলবানডেজল তাৰ লগত আইভাৰমেক্টিনযুক্ত হৈ থকা এলবানডেজল এই কম্পজিশ্যনটো পেলুৰ ঔষধ মই ব্যৱহাৰ কৰোঁ। কোম্পানী বিভিন্ন হ'ব পাৰে, এইটো বেণ্ডিকাইন প্লাছ বুলি আছে, কিন্তু বিভিন্ন কোম্পানী আছে, কোম্পানী যিয়েই নহওক আইভাৰমেক্টিনযুক্ত এলবানডেজল এই কম্পজিশ্যনটোৰ ঔষধ, পেলুৰ ঔষধ মই ব্যৱহাৰ কৰোঁ। এইটো ব্যৱহাৰ কৰিলে খুব মই ভাল বুলি ভাবোঁ। আৰু দ্বিতীয়তে ডাঙৰ গাহৰিৰ ক্ষেত্ৰত মই ব্যৱহাৰ কৰোঁ ফেনবানডেজল। ফেনবানডেজল গাহৰি ক্ষেত্ৰত মই পেলুৰ ঔষধ মই ব্যৱহাৰ কৰোঁ, সেইটো কম্পজিশ্যনত থকা, সেইটো কম্পজিশ্যনৰ পেলুৰ ঔষধ। আচলতে ফেনবানডেজল কম্পজিশ্যনটো গাভিনী গাহৰিৰ ক্ষেত্ৰতো ব্যৱহাৰ কৰিব পাৰি, এইটো প্ৰেগনেঞ্চি ছেভ হয় সম্পূৰ্ণৰূপে। আৰু ফেনবানডেজল এটা বোলাছ, এটা 30 কেজি ওজনৰ গাহৰিক এটা বোলাছ দিব পাৰি, আৰু ডাঙৰ গাহৰিকো এটা এটা বোলাছ দি দিলে হয়, মানে ফেনবানডেজলৰ সেইটো কম্পজিশ্যনৰ এটা এটা বোলাছ গাহৰিক ব্যৱহাৰ কৰিব পাৰে ডাঙৰ গাহৰিৰ ক্ষেত্ৰত। 30 কেজি ওজনৰ পৰা ডাঙৰ গাহৰিৰ ক্ষেত্ৰত এইটো এটা এটা বোলাছ ব্যৱহাৰ কৰিব পাৰে। আৰু এইটো প্ৰেগনেঞ্চি ছেভ যেতিয়া প্ৰেগনেণ্ট গাহৰিকো আপোনালোকে ব্যৱহাৰ কৰিব পাৰে। কিন্তু এটা কথা মনত ৰাখিব, প্ৰেগনেণ্ট গাহৰিক কেতিয়াও এইটো এলবানডেজল এই কম্পজিশ্যনৰ কোনো কাৰণত পেলুৰ ঔষধ ব্যৱহাৰ নকৰিব। যদি এইটো কম্পজিশ্যনৰ পেলুৰ ঔষধ কেনেবাকৈ এলবানডেজল কম্পজিশ্যনৰ পেলুৰ ঔষধ কেনেবাকৈ ব্যৱহাৰ কৰে তেতিয়াহ'লে পোৱালি নষ্ট হৈ যোৱাৰ চান্স থাকে, গতিকে এইটো কম্পজিশ্যনৰ ব্যৱহাৰ নকৰিব। সদায় মনত ৰাখিব, ডাঙৰ গাহৰিয়ে হওক আৰু প্ৰেগনেণ্ট গাহৰিয়ে হওক ফেনবানডেজল কম্পজিশ্যনৰ পেলুৰ ঔষধ ব্যৱহাৰ কৰিব, সেইটো আটাইতকৈ ভাল, মই ভাল ফল পাইছোঁ। আৰু বন্ধুসকল এটা কথা কওঁ, পেলুৰ ঔষধ কেনেকৈ খুৱাব লাগে, আচলতে কিমান দিনৰ মূৰে মূৰে খুৱাব লাগে, সেইটো হ'ল আপোনালোকৰ দানাৰ ওপৰত নিৰ্ভৰ কৰে। সাধাৰণতে পেলুৰ ঔষধ 3 মাহৰ মূৰে মূৰে খুৱাব লাগে গাহৰিক, কিন্তু আপোনালোকে দানা কি খুৱায়, যদি আপোনালোকে কনচেনট্ৰেট ফিড খুৱায়, গডৰেজ ইত্যাদি এই কোম্পানীবোৰে যিবোৰ দানা, ডিহিউজ টিহিউজ এনেকুৱা ধৰণৰ দানা যদি আপোনালোকে ব্যৱহাৰ কৰে তেতিয়াহ'লে আপোনালোকে মনত ৰাখিব, সদায় 3 মাহৰ মূৰে মূৰে আপোনালোকে পেলুৰ ঔষধ খুৱাব। যদি আপোনালোকে দানা একেবাৰে ঘৰুৱাভাৱে প্ৰস্তুত কৰে, ধৰক জুগুলি, মেৰা ইত্যাদি কচু আলু এনেকৈ সিজাই যদি আপোনালোকে ঘৰুৱাভাৱে দানা প্ৰস্তুত কৰে তেতিয়াহ'লে পেলুৰ ঔষধ সদায় আপোনালোকে 1.5 মাহৰ মূৰে মূৰে খুৱাব। আৰু যদি ঘৰুৱাভাৱেও আপোনালোকে দানা প্ৰস্তুত কৰে আৰু এনেকুৱা কনচেনট্ৰেট ফিডো খুৱায়, দুইটা যদি একেলগে খুৱায় তেতিয়াহ'লে পেলুৰ ঔষধ আপোনালোকে 2 মাহৰ মূৰে মূৰে খুৱাব। এই কথাকেইটা আপোনালোকে পেলুৰ ঔষধ খোৱাৰ আগতে মনত ৰাখিব। আৰু দ্বিতীয়তে পেলুৰ ঔষধ খুওৱাৰ পিছত আপোনালোকে সেইদিনা যিদিনা পেলুৰ ঔষধ খুৱাব সেইদিনা আপোনালোকে দানা বেছি পৰিমাণে নিদিব, কাৰণ এইটো এটা বিহ, এইটো পেলু মৰা এটা বিহ, গতিকে পেলুখিনি ভালকৈ মৰিবলৈ দিয়ক, পেলুক সেই বিষখিনি পেলু খাবলৈ দিয়ক, তেতিয়াহে এই পেলু মৰিব। আৰু গতিকে সেইদিনা দানা
খুব বেশিকৈ নিদিব, খুব কমকৈ দানা দিব। আৰু পেলুৰ ঔষধ খুওৱাৰ পিছদিনাৰ পৰা, সেইদিনাৰ পৰা নহয়, পেলুৰ ঔষধ খোৱাৰ দিনাৰ পৰা নহয়, আকৌ পেলুৰ ঔষধ খোৱাৰ পিছদিনাৰ পৰা কণ্টিনিউ 5 days 5 দিন আপোনালোকে লিভাৰৰ ঔষধ খুৱাব। লিভাৰ ঔষধ বিভিন্ন কোম্পানীৰ লিভাৰ ঔষধ আছে, আপোনালোকে 5 দিন কণ্টিনিউ লিভাৰৰ ঔষধ খুৱাব, সেই কথাটো কেতিয়াও নাপাহৰিব। বন্ধুসকল, যি কি নহওক, মই পেলুৰ ঔষধ মই কেনেকৈ খুৱাওঁ আৰু কেনেকৈ খুৱাব লাগে সেই সম্পৰ্কে এই চুটি ভিডিঅ'টোতে আপোনালোকক ক'বলৈ চেষ্টা কৰিলোঁ। যদি মোৰ ভিডিঅ'টো চাই ভাল পালে, আপোনালোকে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আজিলৈ আহোঁ, আৰু এটা নতুন ভিডিঅ' লৈ আকৌ আপোনালোকৰ ওচৰলৈ আহিম। ধন্যবাদ।